চেনেলৰ উপাসনাৰ অসম যাত্ৰা অন্য এটি খণ্ডলৈ মই লিতুমণি নাথে আপোনালোকক স্বাগতম জনাইছো। বিশেষকৈ আজি উপস্থিত আছো হোজাই ঐতিহ্যমণ্ডিত শিববাৰী। এই ঐতিহ্যমণ্ডিত শিববাৰী নামঘৰত দেখা গৈছে যে সত্য সন্ধ্যা নামতি দলে নাম পৰিৱেশন কৰিব। আহকচোন আমি যাওঁ সেই সত্য সন্ধ্যা নামতি দলৰ ওচৰলৈ। হৰি ৰাম নন্দৰ ঘৰে শিশু কৃষ্ণ কি জগৰ কৰিলে হবে বোলে নন্দর কানায় ডো
দেখিলে সুমরে হরি ও তোর ঘরে আহি পুতয় উপজিল ও ইতু দুঃখ দূর চাই আছে রং চেনেলৰ উপাসনা অসম যাত্রা।
আর এতিয়া লৈছো খন্তেক বিরতি, বিরতি পিছত আকৌ পুনৰ ঘূৰি আহিম, চাই থাকিব ৰং চেনেল।
আপুনি এই নামঘৰ নামঘৰীয়া, আপোনাৰ ভাল নামটো? মোৰ নাম শ্ৰী ঘনেন্দ্ৰ কুমাৰ নাথ। বিশেষকৈ শিববাৰী বুলি ক'লে ঐতিহাসিক এটা ইয়াত পৰম্পৰা ইয়াত সাঙুৰ খাই আছে, বিশেষকৈ শিববাৰী কিহৰ কাৰণে বিখ্যাত বুলি ভাবে? আমাৰ এই হোজাই সাৰ্বজনীন নামঘৰৰ লগতে শিববাৰী থানখন আমাৰ আছে। সেই নামখনৰ নামঘৰ মানে সাৰ্বজনীন নামঘৰৰ লগতে আমাৰ শিববাৰী থানখন আছে, শিববাৰী, সেইকাৰণে শিববাৰী নাম হৈছে। ইয়াতে আমাৰ পঞ্চতীৰ্থ আছে, হনুমান মন্দিৰ আছে, দুৰ্গা মন্দিৰ আছে, শিৱ মন্দিৰ আছে, কালী মন্দিৰ আছে, লগতে সাৰ্বজনীন নামঘৰ, আমাৰ হোজাই বৰ নামঘৰ বুলি কোৱা হয় যাক। সেই হোজাই সাৰ্বজনীন নামঘৰ আমি সকলো জনগোষ্ঠী লগ হৈ আমি ইয়াত এখন অসমীয়া সমাজ গঠন কৰি আছোঁ, আৰু তাৰে হৈ আমি নামাচাৰ্য আছিলোঁ আৰু তাতে এতিয়া নামঘৰীয় কাম কৰি আছোঁ। নাম পৰিৱেশন আমি আজি 3-4 বছৰ ধৰি পৰাই কৰি আহিছোঁ, আৰু এতিয়া আমি নাম নামঘৰতে আহিয়ে শিকিছোঁ। আমি সদায় সাৰ্বজনীন নামঘৰলৈ আহোঁ, ভাল লাগে। আমাৰ নিজৰ পৰম্পৰাটোক কেনেকৈ যিমানখিনি পাৰোঁ চেষ্টা কৰি আহিছোঁ, আগলৈকো তেনেকৈ কৰি যাম বুলি আমাৰ প্ৰয়াস আছে। আৰু আমাৰ নতুন প্ৰজন্মৰ যিসকল ল'ৰা ছোৱালী উঠি আহিছে, বহুত জেগাতে দেখিছোঁ তেওঁলোকেও বহুত আগবাঢ়ি গৈছে, ভাল লাগে দেখি। এতিয়া আমি আৰু এটা প্ৰচেষ্টা চলাইছোঁ, বিশ্ব অভিলেখৰ কাৰণেও আমাৰ গুৰুজনাক আগুৱাই নিবলৈ আমি শদিয়া পৰা ধুবুৰীলৈ প্ৰচেষ্টা চলাই আছোঁ। মই তাত সাংগঠনিক সম্পাদিকাৰ বাপত থাকি পেলাই আৰু প্ৰথমতেই আমাৰ এই হোজাই জিলা পাৰে আৰম্ভ কৰিছোঁ। আমাৰ এই হোজাই জিলাৰ আইসকল ভকতসকলে বহুত সঁহাৰি জনাইছে। নীতি আদৰ্শ আমি দেখুৱাব পাৰিছোঁ যদিও মাজে মাজে আমি থমকি ৰ'বলগীয়া হৈছে, কাৰণ নতুন যি আধুনিক নতুন নৱপ্ৰজন্মই কিছু আধুনিকতাৰ ৰহণ সানিছে এই ক্ষেত্ৰত। তথাপিও আমি তেখে গুৰুজনাৰ পৰম্পৰা ৰক্ষা কৰি আমি গুৰুজনাৰ মতে আগবাঢ়ি যোৱাটোৱে সঠিক বুলি আমি ভাবোঁ। হোজাই সাৰ্বজনীন নামঘৰৰ সত্যসন্ধাৰ নামতি দলৰ এইসকল আই মাতৃ, আৰু তেওঁলোকৰ এটাই কথা যে গুৰুজনাৰ যি নীতি আদৰ্শ, গুৰুজনাৰ যি আমাক দি থৈ যোৱা অমৃত বাণী, সেয়াই আমি উঠি অহা নৱপ্ৰজন্মক আমি আগুৱাই লৈ যাব লাগিব, আৰু এয়াই আমি পথ প্ৰদৰ্শক হিচাপে নৱপ্ৰজন্মক এটা সঠিক বাট দি গুৰুজনাৰ যি আদৰ্শ, সেই আদৰ্শ এজন সঁচা মানুহ গঢ়ি তুলিব লাগিব। এয়া আছিল এয়া সত্যসন্ধাৰ আই মাতৃসকলৰ মন্তব্য। এতিয়া আমি খন্তেক বিৰতি লৈছোঁ, বিৰতিৰ পিছত আকৌ আহিম।